গুড মৰ্ণিং এভৰিওৱান আজি মই ফুৰিবলৈ ওলাইছোঁ মোৰ লগত ওলাইছে মোৰ নবৌ গতিকে ল'ৰালৈকে আজি ব্ৰেকফাষ্ট কৰি যাওঁ বহাটৰ পেছেঞ্জাৰখন ধৰিব লাগিব 9:15 ইয়াৰ পৰা গৈ আমি আমগুৰিত নামিব লাগিব গতিকে চাই থাকিব মই ক'লৈ গৈ আছোঁ একেলগে আপোনালোকক মই অকল ক'লৈ যাওঁ কি কৰোঁ সকলো দেখুৱাবলৈ চেষ্টা কৰিম এতিয়া টুকটুকিত উঠি গৈ আছোঁ টিকলাগড়ৰ পৰা গুৱাহাটী ষ্টেচন এতিয়া নাগালেণ্ড সোমালোঁ এবাৰ আজি কণ্ডিশ্যন বেয়া তাতে গৰম কিন্তু বতাহ ইয়াত বতাহ মাৰি আছে খুব ভাল লাগিছে এতিয়া কোনফালে যাওঁ আয়াকৈ আকৌ গৈ আছোঁ এবাৰ পাম আধা ঘণ্টা আধা ঘণ্টা নালাগে 5 মিনিট নিজৰ গাড়ী 3টা 4টা থয়তো মানুহকেইটা আমি ভাগিনঘৰ সোমালোঁ সোমাই 2টা বস্তু মনৰ চকু পৰিছে এইয়া ফুল এই ফুলবিলাক চকু পৰিলে আহি ফুল হালধি এতিয়া ভিতৰলৈ গ'লোঁ আজি ভাগিনগৰত আহি ভাল লাগিছে ভিতৰৰ জেগা নাগালেণ্ডৰ কিন্তু খুব ভাল লাগিছে জলবায়ু বহুত ঠাণ্ডা যি নহওক অলপমান দূৰ কাৰণে অলপ কষ্টও পালোঁ প্ৰথম ৰাস্তা চিনি নাপাওঁ আমি কিন্তু যোৱাই নাই যোৱা ডিউটিৰ ক্ষেত্ৰত বেলেগলৈ কিবা দৰকাৰত গ'ল এতিয়া অকল ভাগিন আৰু ভাগিনগৰটো আছে মাটিটো আপোনালোকে চাই থাকিব ইয়াত আমি বিভিন্ন ঠাইলৈ যাম ভিতৰ অঞ্চল গাঁও অঞ্চল পাহাৰ এইবোৰ যাম আপোনালোকক দেখাই দিম আপোনালোকে সকলোকে চাই থাকিব এতিয়া ফ্ৰেছ হৈ লওক এক দুপৰীয়া আহাৰ ৰেডি কৰি থৈছে এতিয়া চাটনি বইল বইল চব বইল মাছ বইল এতিয়া খাই লওঁ ইমান নতুন দিলে আপোনালোক পাম আৰু কাইলৈ আপোনালোকক মই নতুন ৰাখি আৰু মাটি খাই দিয়া মাটি খাই তেনেহ'লে আজিলৈ এতিয়া